গুড আফটাৰনুন গাইজ, মই আজি ক্লাছ নাইনৰ বিহাইভ কিতাপখনৰ এখন কবিতা লৈ আহিছোঁ, যিখন হ'ল নো মেন আৰ ফৰেন। ইটছ আ ভেৰি বিউটিফুল পয়েম এণ্ড দ্য পয়েম হেজ বিন ৰিটেন বাই জেমছ কিৰকুক। মই প্ৰথমত কবিতাখনৰ টাইটেলটোৰ বিষয়ে কৈ দি আছোঁ, তাৰপিছত সামৰিটো কোৱাৰ পিছত লাইন বাই লাইন এক্সপ্লেইন কৰি দিম, আপোনালোকে নিশ্চয় বুজিব পাৰিব। গতিকে ভিডিঅ'টো প্ৰথমৰ পৰা লাষ্টলৈকে নিশ্চয় চাব আৰু বুজিবলৈ চেষ্টা কৰিব। ইয়াৰ টাইটেলটো লিখা আছে নো মেন আৰ ফৰেন, ডেট মিনছ কোনো মানুহে বিদেশী নহয়, কোনো মানুহে অচিনাকি নহয় বুলি কবিয়ে আমাক কৈছে। এতিয়া মই চামাৰিলৈ আগুৱাই গৈছোঁ। কবিতাখনত কবিজনে দুটা চেণ্ট্ৰেল আইডিয়াৰ বিষয়ে আমালোকক বুজাই দিবলৈ চেষ্টা কৰিছে। প্ৰথমটো হ'ল যে পৃথিৱীত যিমানবোৰ মানুহ আছে কোনেও বিদেশী বা অচিনাকি মানুহ নহয় বুলি কবিয়ে আমাক বুজাই দিবলৈ চেষ্টা কৰিছে। এণ্ড নেক্সট আইডিয়াটো হ'ল যে পৃথিৱীত যিমানবোৰ দেশ আছে সেইবোৰ কোনোবোৰ দেশেই বিদেশ নহয় আৰু দেশবোৰৰ মাজত কোনো ধৰণৰ বাউণ্ডৰী থাকিব নেলাগে। এইটোৱে হ'ল কবিতাটোৰ চেণ্ট্ৰেল আইডিয়া। আৰু এইখিনি কথা আমালোকক বুজাই দিবলৈ গৈ জেমছ কিৰকুক কবিজনে আমালোকক বিভিন্ন ধৰণৰ এক্সাম্পল দিছে আৰু অৱশেষত আমালোকক বুজাই দিছে যে কোনো মানুহে বিদেশী নহয় আৰু কোনো দেশে বিদেশ নহয়। কবিতাখনৰ প্ৰথম ষ্টেঞ্জা দিয়া আছে, ৰিমেম্বাৰ ন' মেন আৰ ষ্ট্ৰেঞ্জ, ন' কাণ্ট্ৰিজ ফৰেন, উই নীড অল ইউনিফৰ্মছ, আ ছিংগল বডি ব্ৰিথছ, লাইক আছ দ্য লেণ্ড আৱাৰ ব্ৰাদাৰ্ছ ৱৰ্ক আপন, ইজ আৰ্থ লাইক দিছ ইন উইচ উই অল শ্বেল লাই। তো কবিতাখনৰ প্ৰথম ষ্টেঞ্জাত প্ৰথম লাইনটোতে কবিয়ে প্ৰথমে কৈছে ৰিমেম্বাৰ, ডেট মিনছ মনত ৰাখিবা, আমাক মনত ৰাখিবলৈ কৈছে। এটা কথা কি কৈছে, ন' মেন আৰ ষ্ট্ৰেঞ্জ, যে আমাৰ পৃথিৱীত থকা কোনোবোৰ মানুহে ষ্ট্ৰেঞ্জ নহয়। এই ষ্ট্ৰেঞ্জ শব্দটোৰ অৰ্থ হৈছে অচিনাকি বা অদ্ভুত, যিবোৰ আননোন বুলি কওঁ আমি, কোনেও আননোন নহয়, অচিনাকি নহয়। এণ্ড কৈছে ন' কাণ্ট্ৰিজ ফৰেন, ফৰেন শব্দটোৰ অৰ্থ হৈছে বিদেশ, আৰু কৈছে কোনোবোৰ দেশেই বিদেশ নহয়, যদিও দেশবোৰৰ মাজত বাউণ্ডৰী আছে, সীমা আছে, তথাপিও আমি ভাবিব লাগিব কোনোবোৰ দেশে বিদেশ নহয়, আমি সকলোৱে মিলিজুলি থাকিব লাগিব বুলি কবিয়ে আইডিয়াটো আমালোকক বুজাই দিবলৈ চেষ্টা কৰিছে। নেক্সট লাইন লিখিছে বিনিড অল ইউনিফৰ্মছ, ইউনিফৰ্মছ মানে ইয়াত বুজাইছে যে আমি পৃথিৱীত বসবাস কৰা যিমানবোৰ মানুহ আছোঁ সকলোবোৰ আমি পোচাক বা ড্ৰেছখিনি পৰিধান কৰোঁ। এই পোচাক বা ড্ৰেছখিনিকে কবিয়ে কবিতাখনত ইউনিফৰ্মছ বুলি কৈছে। আৰু বিনিড শব্দটোৰ অৰ্থ হৈছে তলত বা আণ্ডাৰ। তো আমি পৰিধান কৰা পোচাকখিনিৰ তলত বা ভিতৰত কি থাকে, আ ছিংগল বডি ব্ৰিথ, ছিংগল বডি মিনছ আমাৰ সকলোৰে শৰীৰটোৰ কথা কৈছে। যিখিনি ড্ৰেছ আমি পৰিধান কৰোঁ, ড্ৰেছখিনিৰ তলত সকলোৰে নিজৰ নিজৰ শৰীৰটো থাকে, যিটো শৰীৰ কেনেকৈ জীয়াই আছে, ব্ৰিথ মিনছ উশাহ নিশাহ লৈ পেলাই জীয়াই আছে। তো এইটো আমাৰ প্ৰকৃতিৰ নিয়ম হয়, আমি বসবাস কৰা মানুহসকল সকলোৰে নিজৰ নিজৰ ইউনিফৰ্ম আছে আৰু সকলোৰে নিজৰ নিজৰ শৰীৰ আছে, যিটো কেনেকৈ জীয়াই আছে, উশাহ নিশাহ লৈ পেলাই জীয়াই আছে। সেইকাৰণে কবি আমাক বুজাই দিবলৈ চেষ্টা কৰিছে যে পৃথিৱীত বা কোনোবোৰ মানুহে অচিনাকি বা বিদেশী নহয়। নেক্সট লাইনটো লিখা আছে ইয়াত লাইক আৰ্থ দ্য লেণ্ড আৱাৰ ব্ৰাদাৰ্ছ ৱৰ্ক আপন, ইজ আৰ্থ লাইক দিছ ইন উইচ উই অল শ্বেল লাই। তো ইয়াত কবিয়ে আমাক ক'ব খুজিছে যে লাইক আৰ্থ মিনছ আমালোকৰ দৰে দি লেণ্ড আৱাৰ ব্ৰাদাৰ্ছ ৱৰ্ক আপন, ব্ৰাদাৰ্ছ মিন ইয়াত বুজোৱা হৈছে পৃথিৱীত থকা বাকীবোৰ মানুহসকলক ব্ৰাদাৰ্ছ বুলি কবিয়ে আমাক বুজাইছে। তো কৈছে আমালোকৰ দৰে পৃথিৱীখনত বাকী যিবোৰ মানুহ আছে সকলোৱে একেধৰণৰ কৰ্মবোৰ কৰি গৈ আছোঁ, ৰাতিপুৱা উঠোঁ, তাৰপিছত আকৌ ৰাতি টোপনি যাওঁ, দিনৰ ভিতৰত যিখিনি কাম কৰিব লাগে আমি সকলোৱে কৰোঁ। ডেট মিনছ আমি যেনেকৈ কৰি আছোঁ বাকীবোৰ বাকী দেশবোৰত যিবোৰ মানুহ আছে সকলোৱেও একেধৰণৰ কামবোৰ দৈনন্দিন কৰি আছে। আৰু লাষ্টত কৈছে ইন উইচ মিনছ যিখন পৃথিৱীতে উই অল শ্বেল লাই, যিখন পৃথিৱীতে আমি এটা নিৰ্দিষ্ট সময়ত আমাৰ অভিনয়খিনি সমাপ্ত হোৱাৰ পিছত আমি পৃথিৱীখন এৰি যাব লাগিব। তো কবিয়ে প্ৰথম ষ্টেঞ্জাৰ জৰিয়তে আমালোকক এইখিনি বুজাই দিবলৈ চেষ্টা কৰিছে যে আমি পৃথিৱীত বসবাস কৰা মানুহসকল কোনেও বিদেশী নহয় আৰু কোনো দেশে বিদেশী নহয়। আৰু কৈছে যে আমি যিখিনি ড্ৰেছ পৰিধান কৰোঁ আৰু ড্ৰেছৰ ভিতৰত যিটো আমাৰ শৰীৰ, নিজৰ নিজৰ শৰীৰ আছে, সেই শৰীৰটো সকলোৰে উশাহ লৈ পেলাই জীয়াই আছে, গতিকে আমি সকলোৱে একে। আৰু পৃথিৱীত আমি সকলোৱে আমাৰ নিজৰ নিজৰ অভিনয়খিনি বা কাৰ্যখিনি দৈনন্দিন আগুৱাই লৈ গৈ আছোঁ আৰু এটা সময়ত আমি সকলোৱে পৃথিৱীখন এৰি পেলাই মৰি থাকিব লাগিব, গতিকে আমি সকলোৱে একে আৰু কোনো মানুহে বিদেশী আৰু কোনো দেশে বিদেশ নহয় বুলি কবিয়ে প্ৰথম ষ্টেঞ্জাত আমাক ভালদৰে বুজাই দিছে।
सेकेंड स्टेंजाले मैं आगे गई इतना लिखा है दे टू एवर अफ सान एंड एयर एंड वाटर एंड फेड बाय पीसफुल हार्वेस्ट बाय वर्ल्ड्स लॉन्ग विंटर स्टार्व्ड देयर हैंड्स आर आर्स एंड इन देयर लिप्स वी रीड अ लेबर नॉट डिफरेंट फ्रॉम आवर ओन। सेकेंड स्टेंजात कविये आको आमाक सुंदर उदाहरण दी पे बुझा दीबले चेस्टा कर दी से आम पृथ्वी थका मानवर कोनो विदेशी नहय और पृथ्वी जीवर देश आछे सेइबर कोनो विदेश नहय कोनो बाउंड्री थाकिब नालागे। प्रथम लाइनत लिखिसे कविये दे टू एवर अफ सान एंड एयर एंड वाटर डेट मीन्स दे मीन सेइसकल मानुहक बुझाइछे जिसकलक आमी विदेशी बा अचिनाकी मानुह बुलि भाबो सेइसकल आसलते विदेशी बा अचिनाकी नहय कारण प्रकृतित थका जीवर सम्पद आछे जेनेका सूर्य बता पानी सेइबर आमी সকলোৱে সমানভাৱে ব্যৱহাৰ কৰিব পাৰোঁ। গতিকে আমি যদি প্ৰকৃতিত থকা সকলোবোৰ সামগ্ৰীয়ে সমানভাৱে ব্যৱহাৰ কৰিব পাৰোঁ গতিকে আমি কোনেও অচেনেকি নহওঁ, আমি সকলোৱে একে। নেক্সট লাইনত লিখিছে আৰ ফেড বাই পিচফুল হাৰ্ভেষ্ট বাই ৱাৰ্ডচ লং উইণ্টাৰ ষ্টাৰ্ভড। তো আৰ ফেড বাই পিচফুল, পিচফুল শব্দটোৰ অৰ্থ হৈছে ইয়াত শান্তিপূৰ্ণভাৱে আৰু হাৰ্ভেষ্ট শব্দটোৰ অৰ্থ হৈছে শস্য চপোৱা। ডেট মিনচ আমি খেতি বাতি কৰাৰ পিছত যিখিনি শস্য ৰোপণ কৰোঁ আৰু এই সময়ত সেই শস্যখিনি আমি ঘৰলৈ লৈ আহোঁ আৰু গোটেই বছৰটো আমি শান্তিপূৰ্ণভাৱে খাই পেলাই জীয়াই থাকোঁ। ঠিক তেনেকৈ বাকীবোৰ দেশৰ যিবোৰ মানুহ আছে সেই কৃষিকাৰ্যত একেধৰণে সিহঁতে নিজৰ জীৱনখিনি শান্তিপূৰ্ণভাৱে নিৰ্বাহ কৰিব পাৰে গতিকে আমি কোনেও বেলেগ নহওঁ। বাই ৱাৰ্ডচ লং উইণ্টাৰ ষ্টাৰ্ভড, ৱাৰ্ডচ মিনচ যুদ্ধ, উইণ্টাৰ মিনচ শীতকাল এণ্ড ষ্টাৰ্ভ মিনচ অনাহৰে থকা বা নাখাই থকা। তো কবি ইয়াত শীতকালৰ লগত ৱাৰ্ড যুদ্ধৰ তুলনা কৰিছে। শীতকালত যেনেকৈ আমি সকলোৱে ঠাণ্ডাৰ মাজেৰে খাদ্য নাটনিৰ মাজেৰে আমি জীৱনখিনি অতিবাহিত কৰিব লগা হয় ঠিক তেনেকৈ যিবোৰ ঠাইত বা যিবোৰ মানুহৰ মাজত যুদ্ধ সংঘটিত হয় সেইবোৰ মানুহ আকৌ অনাহাৰে থাকিব লগা হয় বা খাদ্যৰ নাটনিৰ মাজেৰে সিহঁতৰ মাজত জীৱনখিনি কটাব লগা হয়। তো কবি এইখিনি কৰি পেলাই আমাক বুজাই দিব বিচাৰিছে যে কোনো মানুহে অচিনাকি নহয় আৰু সকলোবোৰ মানুহে একেই আৰু দেশবোৰো একেই কাৰণ সকলোখিনি সমস্যা সকলোৰে মাজত একেধৰণৰ সংগঠিত হয় বুলি কবিয়ে আমাক বুজাই দিবলৈ চেষ্টা কৰিছে। নেক্সট লাইন দেয়াৰ হেণ্ডছ আৰ আৰ্চ এণ্ড ইন দেয়াৰ লাইনছ উই ৰিড আ লেবাৰ নট ডিফাৰেণ্ট ফ্ৰম আৰ অ'ন। তো এই লাইনটোৰ মাজেৰে কবি ক'ব বিচাৰিছে যে দেয়াৰ হেণ্ডছ মিনছ সেইসকল মানুহৰ হাতৰ কথা কৈছে, লাইক আৰ্চ মিনছ সিহঁতৰ হাতবোৰ যেনেকৈ দৈনন্দিন কৰ্ম কৰে ঠিক তেনেকৈ আমিও আমাৰ হাতৰ সাহায্যত তেনেকৈ আমি দৈনন্দিন আমাৰ কৰ্মখিনি কৰি আগুৱাই যাওঁ। ইন দেয়াৰ লাইনছ উই ৰিড, ইন দেয়াৰ লাইনছ, লাইনছ মিনছ সিহঁতৰ দৈনন্দিন চলন ফিৰণ, সিহঁতৰ আচৰণ, হাতেৰে কৰা কামখিনি সেইখিনি ঠিক আমাৰ নিচিনাকৈ মিনছ সিহঁতে যেনেকৈ দৈনন্দিন জীৱনখিনি সিহঁতৰ হাতেৰে কৰি যায় ঠিক তেনেকৈ আমিও আমাৰ হাতখিনি দি তেনেকুৱা কাৰ্য আমি সম্পাদিত কৰোঁ। এ লেবাৰ নট ডিফাৰেণ্ট ফ্ৰম আৰ্চ, লেবাৰ মিনছ ইয়াত কাৰ্যৰ কথা কোৱা হৈছে, নট ডিফাৰেণ্ট মিনছ পাৰ্থক্য নহয়, মিনছ বেলেগ ধৰণৰ নহয়, ফ্ৰম আৰ অ'ন মিনছ আমাৰ নিচিনাকৈ আমি যেনেকৈ আমি কাৰ্যখিনি সম্পাদিত কৰোঁ দৈনন্দিন যিখিনি কৰ্ম আমি কৰোঁ ঠিক তেনেকৈ সেইসকল মানুহো সিহঁতৰ দৈনন্দিন কৰ্মখিনি কৰি পেলাই জীয়াই আছে। গতিকে আমি সকলোৱে যিহেতু একেধৰণৰ কাৰ্য কৰি পেলাই আমি জীৱনটো নিৰ্বাহ কৰি আছোঁ ঠিক তেনেকৈ সকলোৱে নিৰ্বাহ কৰি আছে গতিকে আমি সকলোৱে একে, কোনেও অচিনাকি বা অদ্ভুত নহওঁ। নেক্সট স্টেঞ্জলৈ আগবাঢ়ি গৈছোঁ, ইয়াত লিখা আছে ৰিমেম্বাৰ দে হেভ আইজ লাইক আৰ্চ ডেট ৱেক অৰ শ্লিপ এণ্ড ষ্ট্ৰেণ্থ ডেট কেন বি বৰ্ণ বাই লাভ ইন এভৰি লেণ্ড ইজ কমন লাইফ ডেট অল কেন ৰিকগনাইজ এণ্ড আণ্ডাৰষ্টেণ্ড। তো ইয়াত আকৌ আমাক ক'বলৈ চেষ্টা কৰিছে যে আমি সকলোৱে একে, উদাহৰণ দিছে ইয়াত এনেকৈ প্ৰথমত কৈছে ৰিমেম্বাৰ যে আকৌ মনত ৰাখিবা দেট দে হেভ আইজ, দে মিনছ সেইসকল মানুহৰ কথা কৈছে, দে হেভ আইজ লাইক আৰ্চ মিনছ আমাৰ লোকৰ নিচিনাও সিহঁতৰ চকু আছে, দেট যিবোৰ চকুৱে কি কৰে ৱেক এণ্ড শ্লিপ মিনছ টোপনি যায় আৰু টোপনিৰ পৰা পুনৰ সাৰ পায়। চকুৰে আমি কি কৰোঁ আমি আমাৰ পৃথিৱীত থকা বস্তুবোৰ প্ৰাকৃতিক দৃশ্যবোৰ আমি চাব পাৰোঁ, ডেট মিনছ আমাৰ যিটো চকু আছে যিটো প্ৰকৃতিত পাইছোঁ আমি সেই চকুটো কিন্তু সকলোৰে একেই কাম কৰে। এণ্ড ষ্ট্ৰেংথ মিনছ শক্তি, ডেট কেন বি বৰ্ণ বাই লাভ, আৰু যিকোনো শক্তিয়ে নহওক কিয় বা আমাৰ মৰমত এনেকুৱা এটা শক্তি আছে সেই শক্তিৰে আমি যিকোনো শক্তি আমি জয় কৰিব পাৰোঁ বা যিকোনো মানুহৰ মন আমি জয় কৰি ল'ব পাৰোঁ। গতিকে আমাৰ সকলোৰে চকু আছে একেই কাম, চকুৰ সকলোৰে মনত লাভ আছে, মৰম আছে যিটোৰ কাম একেই আৰু যিটো মৰমেৰে আমি যিকোনো শক্তিশালী বস্তু জয় লাভ কৰিব পাৰিম। নেক্সট কৈছে ইন এভৰি লেণ্ড ইজ কমন লাইফ ডেট অল কেন ৰিকগনাইজ এণ্ড আণ্ডাৰষ্টেণ্ড, আৰু লগতে কৈছে যে ইন এভৰি লেণ্ড, লেণ্ড মিনছ সকলোবোৰ দেশৰ কথা কৈছে, ইয়াত সকলোবোৰ দেশতে ইজ কমন লাইফ মিনছ আমাৰ
যেনেকুৱা জীৱন যাপন, আমি যেনেকৈ আমাৰ দেশক জীৱন যাপন কৰি পেলাই আমি জীৱনটো আগুৱাই লৈ গৈছোঁ, ঠিক তেনেকৈ বাকীবোৰ দেশত থকা মানুহবোৰ নিজৰ জীৱন যাপনটো তেনেকৈ আগুৱাই লৈ গৈছে। ডেট অল কেন ৰিকগনাইজ এণ্ড আণ্ডাৰষ্টেণ্ড, আৰু সকলোবোৰ আমি ভালদৰে চিনিও পাওঁ আৰু বুজিও পাওঁ। ৰিকগনাইজ মিনছ চিনি পোৱা, এণ্ড আণ্ডাৰষ্টেণ্ড মিনছ বুজি পোৱা। কোনবোৰ বুজি পোৱাৰ কথা কৈছে? যিবোৰ আমি অলপ আগতে আলোচনা কৰি আহিলোঁ। ফোর্থ স্টেঞ্জা, লেট আস রিমেম্বার হোয়েন এভার উই আর টোল্ড টু হেট আওয়ার ব্রাদার্স ইট ইজ আওয়ার সেলভস দ্যাট উই শ্যাল ডিসপোজ ইজ বেট্রে কন্ডেম রিমেম্বার উই হু টেক আর্মস এগেইনস্ট ইচ আদার। তো এই স্টেঞ্জাত কবি আমাক এনেকৈ বুজাই দিছে যে লেট আস রিমেম্বার, বলাগৈ আমি এতিয়া মনত রাখিম, কি মনত রাখিম? হোয়েন এভার উই আর টোল্ড টু হেট আওয়ার ব্রাদার্স, ব্রাদার্স মিন্স ইয়াত আমার ভাই ভন্টিসকলৰ কথা কোৱা হৈছে, যে যেতিয়া আমি আমাৰ ভাই ভন্টিসকলৰ প্ৰতি বেয়া মনোভাৱ প্ৰকাশ কৰিম, বেয়া কথা কম, ইট ইজ আৱাৰ ছেলফছ, তেতিয়া এইটো আমাৰ নিজকে কোৱা বুলি কোৱা হ'ব বুলি কবিয়ে আমাক বুজাই দিছে। ডেট উই শ্বাল ডিছপজেছ, ডিছপজেছ মিনছ বঞ্চিত ৰখা, বেট্ৰে মিনছ প্ৰতাৰণা কৰা, কণ্ডেম মিনছ বেয়া মনোভাৱ প্ৰকাশ কৰা, তো এইবোৰ আমাৰ নিজকে কৰা হ'ব বুলি কবিয়ে কৈছে, সেইবোৰ সিহঁতক কৰা নহ'ব বুলি কবিয়ে আমাক বুজাই দিবলৈ চেষ্টা কৰিছে। রিমেম্বার উই হু টুক আর্মস এগেইনস্ট ইচ আদার, আর্মস মিন্স ইয়াত বুঝাইছে যুদ্ধক্ষেত্রত যাবর বন্দুক বারুদ আদিবর ব্যবহার করা হয় সেইবোৰক আর্মস বুলি কোৱা হৈছে ইয়াত। তো মনত রাখিব কৈছে যে উই আমিয়ে সেই সকল মানুহ যিসকলে আমি এজনে আনজনের প্রতি বন্দুকবর বা যুদ্ধক্ষেত্রত আমি লিপ্ত হৈ যাও আৰু আমি আমাকে নিজকে ক্ষতি কৰিবলৈ বিচাৰো, গতিকে এইবোৰ বেলেগ কোনেও নহয়, আমি আমাৰ ভিতৰত থকা যিটো বেয়া ভাব আছে সেইটো প্রকাশ কৰিবলৈ আমি সিহঁতৰ প্ৰতি বা এজনে আনজনের প্রতি যুদ্ধক্ষেত্রে লিপ্ত হওয়া, গতিকে এনেকুৱা আমার হব নালাগে, কারণ আমি কোনেও বেলেগ নহওঁ, আমি এখন দেশতে এখন ঠাইতে এখন পৃথিবীতে বসবাস করে আছো, গতিকে আমি সকলোৱে ভাই আর ভনীর নিচিনাকৈ থকা উচিত বলে কবি আমাক বুঝাই দিবলৈ চেষ্টা করেছে। ইট ইজ দ্য ফাইনাল স্টেঞ্জ অফ দ্য পোয়েম, ইয়াত লিখা আছে ইট ইজ দ্য হিউম্যান আর্থ দ্যাট উই ডিফাইল, আওয়ার হেলস অফ ফায়ার এন্ড ডাস্ট আউটরেজ দ্য ইনোসেন্স অফ এয়ার দ্যাট ইজ এভরিহোয়ার আওয়ার ওন রিমেম্বার নো মেন আর ফরেন এন্ড নো কান্ট্রিজ স্ট্রেঞ্জ। তো কবি আমাক ফাইনালি এনেকৈ বুঝাই দিছে যে ইট ইজ দ্য হিউম্যান আর্থ, এইখনে হল এখন পৃথিবী যিখনত আমি মানুহসকলে জিয়াই আছো, দ্যাট যিখনক উই ডিফাইল, ডিফাইল মিনছ ধ্বংস কৰা বা প্ৰদূষিত কৰা বা নষ্ট কৰা, যিখনক আমি সকলোৱে মিলি নষ্ট কৰি আছোঁ, কেনেকৈ নষ্ট কৰি আছোঁ? আৱাৰ হেলছ অফ ফায়াৰ, হেলছ অফ ফায়াৰ মিনছ আমি দৈনন্দিন কৰা বেয়া কৰ্মসকল, যেতিয়া আমি যুদ্ধত লিপ্ত হওঁ তেতিয়া বিভিন্ন ধৰণৰ বাৰুদ বন্দুক আদিবোৰ ব্যৱহাৰ কৰাৰ ফলত আমাৰ দৈনন্দিন কৰ্মৰ ফলত পৃথিৱীখন আমি সকলোৱে মিলি ধ্বংস কৰি আছোঁ। এণ্ড ডাষ্ট আউটৰেজ দ্য ইন্নচেন্স অফ এয়াৰ, ইন্নচেন্স অফ এয়াৰ মিনছ বতাহৰ নিৰ্মলতা, তো আমালোকৰ এনেকুৱা কৰ্মৰ ফলত বতাহৰ যিটো নিৰ্মলতা আছে সেইখিনিও আমি সকলোৱে মিলি দূষিত কৰি আছোঁ। দেট ইজ এভৰিহোৱাৰ আৱাৰ ওন, এভৰিহোৱাৰ মিনছ যিটো বতাহ পৃথিৱীৰ সকলো ঠাইতে বিয়পি আছে, যিটো আমাৰ সকলোৰে হয়, যিটো বতাহ আমি সকলোৱে মিলি ধ্বংস কৰি আছোঁ বা প্ৰদূষিত কৰি আছোঁ, গতিকে কবিয়ে ভালদৰে আমাক ৰিমেম্বাৰ মিনছ মনত ৰাখিব কৈছে এনেকৈ যে নো মেন আৰ ফৰেন, কোনো মানুহে বিদেশী নহয়, এণ্ড নো কাণ্ট্ৰিজ ষ্ট্ৰেঞ্জ, আৰু কোনো দেশে বিদেশ নহয়, গতিকে আমি সকলোৱে মিলিজুলি থাকিব লাগে বুলি কবিয়ে আমাক বুজাই দিছে। কবিতাখনৰ পৰা আমি এইখিনিয়ে ভালদৰে বুজিব পাৰিলোঁ যে আমি সকলোৱে মিলিজুলি থাকিব লাগে, এজনে আনজনক সহায় কৰিব লাগে, কেতিয়াও বেলেগৰ ক্ষতি বিচাৰিব নালাগে, আৰু বেলেগ মানুহসকলক কেতিয়াও অচিনাকি বা ফৰেন বিদেশী বুলি ভাবিব নালাগে, আৰু সকলোবোৰ দেশে যে একেই সেইটো কথা আমাক ভালদৰে মানি ল'ব লাগিব। এইখিনিয়ে আমাক জেমছ কিৰকুবে কবিতাখনৰ জৰিয়তে আমাক সকলোকে বুজাই দিছে। তো আজিলৈকে এইখিনিয়ে, ধন্যবাদ।